কবিতাৰ শিৰোনাম তোমাৰ বিখ্যাত কথা ধ্ৰুৱজ্যোতি বৰা আবৃত্তি কাজল শৰ্মা। প্ৰেমৰ পৰিণতি যে অকল প্ৰাপ্তি হয় সেয়া চাগে মোৰ ভুল ধাৰণা আছিল। নহ'লেনো গোটেই জীৱন তোমাৰ মধুৰ স্মৃতিবোৰ বুকুত বান্ধি তুমি আহিবা বুলি বাট চাই থাকোনে? তুমি আহিবা বুলি বাট চাই কত যেই বসন্ত পাৰ কৰিলো তাৰ হিচাপ নাই। তথাপিও তোমাৰ আগমনহে নহল। পূবৰ বেলি পশ্চিম আকাশত অস্ত গল, গছবোৰেও নতুন কুঁহিপাত সলালে। দিন গৈ বছৰ আহিল ঠিকেই, কিন্তু তোমাৰ অপেক্ষাত মোৰ কলা চুলি বগা ৰঙে আভাস আনিলে। কিন্তু তোমাৰ দেখা দেখি নহল, মোৰ অপেক্ষাবোৰ অপেক্ষা হৈ ৰৈ গল। ভাবিছিল হৃদয়ৰ বন্ধ দুৱাৰখন খুলি ৰাখি তুমি আহি জিৰণি ল'বা আৰু সাৱটি ধৰি কবা, চোৱা মই আহি। সেয়া সপোন হৈ থাকি গল। হয়তো জিৰণি ল'বলৈ তুমি বেলেগ ঠাই বিচাৰি পালা, নহয়নে? তোমাৰ এটি মাত এটি হাঁহিৰ কাৰণে হাহাকাৰ কৰা মোৰ হৃদয়খন আজিও উকা হৈ থাকিল। নোৱাৰিলো বেলেগ এজনক তোমাৰ কাৰণে ৰখা ঠাইত স্থান দিব, নিশিকিলো স্বাৰ্থপৰ হবলৈ। মোৰ একপক্ষীয় প্ৰেম আজিও আধৰুৱা হৈ থাকি গল, কিয়নো তোমাৰ বাহিৰে বেলেগ এজনক যে আপোন বুলি ভাবিব নোৱাৰিলো। যদি সাহস কৰি এবাৰ ক'ব পাৰিলো তোমাক ভাল পাওঁ বুলি, হয়তো চাগে। কিন্তু মোৰ কোনো আক্ষেপ নাই তোমাৰ ওচৰত, তুমিতো এবাৰো সেই দৃষ্টিৰে চোৱা নাছিলা মোক। হয়তো আৰু কেতিয়াও তোমাৰ সান্নিধ্য নাপাওঁ। কেতিয়াবা মোৰ কি ভাৱ হয় জানা, নদীৰ সোঁতৰ লগত তোমাৰ স্মৃতিবোৰ বুকুত ৰাখিয়েই এদিন যামগৈ কোনোবা অচিন ঠাইলৈ। তুমি কেৱল সুখী হৈ থাকা চিৰদিনৰ বাবে। ধন্যবাদ।